নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ফাহিনে মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। কি খবৰ সকলোৰে? আশা কৰোঁ সকলো বহুত বেছি ভালে আছে, মোৰো ভালেই। আজি যাব ওলাইছোঁ লগৰ এজনীৰ ঘৰলৈ, তাই বিয়া, ভাবিলোঁ খবৰ এটা কৰি আহোঁ আৰু আপোনালোককো দেখাই যাম বিয়া প্ৰিপেৰেশ্যন কেনেকুৱা চলিছে। চাই যাব তেন্তে ভিডিঅ'টো একদম শেষলৈকে। বোলো তেনেহ'লে মোৰ লগত লৈ যাওঁ আপোনালোককো। মই আহি লগৰজনীৰ ঘৰ পাই গ'লোহি আৰু এইফালে ফাৰ্নিচাৰবিলাকো দি পঠাইছে আজি দৰা ঘৰলৈ। এই আমাৰ কইনাজনী, হাই। এইফালে পেণ্ডেলখনৰ কাম কৰি আছে আৰু আজি ফাৰ্নিচাৰো দিলেগে, মই নেদেখিলোহি, বেড লাক। বিয়া ধান কৰিম ভিডিঅ' তেতিয়া দেখিব এতিয়া আৰু কইনা সাজে। মোৰ বহুত দিন আছে খালেও এইফালে পেণ্ডেলৰ কামো লগাই আছে। কইনা বিজি মোবাইলত, কেনেকুৱা লাগিছে এনেই, কেনেকুৱা লাগিছে কোৱাচোন। খাপ খাপ আৰু দুদিন আছে, নিজেও পাবা। ভয় লাগিছে না? বহুত ভয় লাগিছো, মানে লমেৰে যদি ভয় লাগিছে। কিমান বছৰ পেন কৈ দিয়া আকৌ তোমাৰ? সেইটো ভাল লাগিছে, এঘাৰ বছৰ প্ৰেম কৰাৰ পিছত, মানে লভ কৰাৰ পিছত, তাৰপিছত ঘৰৰ পৰা একচেপ্ট কৰিছে, কিমান ভাল হয়, ভাল লাগে, ভাল গেল তোমাৰ এখন। সেইটোৱেই দৰ্শকক কৈ দিয়া, আশীৰ্বাদ দিবলৈ। অঁ, চবে আশীৰ্বাদ কৰিব দেই, তাইক যেন সেই দিনটো ভালদৰে পাৰ হৈ যায়, যুগ্ম জীৱন সুখৰ হয়। আৰু আমাৰ তাইও যাতে ভাল হয়, অ' আহি আছে। এতিয়া ভাত পানী খাই মেলি এতিয়া ঘৰ যাব ওলালোঁ আৰু এইফালে পেণ্ডেলৰ কামো প্ৰায় হৈ গ'ল, একেবাৰে এতিয়া ঘৰলে গৈ লওঁ, তাৰপিছত ঘৰত গৈ লগ পাই আছোঁ। যাওঁগৈ তেনেহ'লে, বাই কৈ দিয়া। আহি ঘৰ পাই গ'লোহি, বহুত টাইম থকা হ'ল আৰু বিশেষ একো দেখাব নোৱাৰিলোঁ আপোনালোকক। আজি ফাৰ্নিচাৰবিলাকো দি পঠিয়ালে, মই নাপালোগৈ আৰু পেণ্ডেলৰ কামো কৰি আছে, অকণমান দেখালোঁ। বিয়াত দেখুৱাম বাৰু, ভিডিঅ' কৰিম, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু তাইলৈ সকলোৱে দোৱা আশীৰ্বাদ কৰিব, তাৰ যাতে আহিবলগীয়া দিনবোৰ ভাল হয়। এতিয়া মোৰ টিউশ্যনো আহিব হ'ল, মই চেঞ্জ কৰি লওঁগৈ আৰু টিউশ্যন কৰি একেবাৰে গধূলি লগ পাই আছোঁ। এতিয়া টিউশ্যন আহি গ'ল, কৰি লওঁ মই, তাৰপিছত লগ পাই আছোঁ আপোনালোকক। এতিয়া টিউশ্যন গ'ল আৰু এতিয়া যাওঁ, চাহ একাপ খাই লওঁগৈ আৰু আমিজনে পিঠা বনাইছে, সকলোৱে খাওঁ অকণমান। এইফালে আমিজনে বনাই আছে নাৰিকল দিয়া পিঠা, বৰা চাউল পাৰিম এনেকৈ বনাবলৈ, পাৰিম আৰু। মই এইডোখৰ খালি বেকা বেছি হৈ যায়, ফুলকাপি বেচা সেইডোখৰ মোৰ ভাল নহয়। পিঠা হৈ গ'ল নাৰিকল পিঠা। চাহ খাই আহি আলু কাটিলোঁ, এই আলু মই নিমখ দি তিয়াই থৈছোঁ, এইখিনি আলু মাছ দি বনাব আৰু এইফালে পিঁয়াজ কাটিব লৈছোঁ। আজি পুখুৰীত মাছ ধৰিলে, এইফালে মাছ বাচিব লৈছে আমিজনে, এয়া মাছ ধৰি পুখুৰী মাছ হয়, মাছ আলু দি বনাব বৌয়ে আৰু মই চিকেন বনাম। চাই যাব ভিডিঅ'টো ন।
আজি মাছখিনি নভজাকে বনোৱা হৈছে মানে এনে মজা পেলাই আৰু আজি আম্মাই বনাইছে ধৰক পুখুৰী মাছ মাছখিনি তেলত মানে মজাই লৈছে হেৰি 5 মিনিটমান হ'ল হয় 5 মিনিটমান আপুনি মজাইছে 5 মিনিটমান মজাই লোৱাৰ পিছত এতিয়া মাছখিনি কাঢ়ি থৈছোঁ হালধি আজি আম্মাৰ ৰেচিপি খাবলৈ টেষ্টি হয় এতিয়া ইয়াত আলু আৰু জলকীয়া দুইটা মিক্স কৰি কাটি থোৱা আছিলে এতিয়া দি দিছে আকৌ তেলখিনি মানে মছলাখিনি এতিয়া লাহেকৈ লৰাই দিছে এতিয়া আলুখিনি সিজি আছে কেৰাহীত ঢাকনখন লগাই দিব কেৰাহীত ঢাকনখন লগাই দিব লগাই এতিয়া ধুনীয়াকৈ সিজিবলৈ দিব আৰু এতিয়া আলুখিনি সিজি যোৱাত এই কাঢ়ি থোৱা মাছকেইপিচ তাত দি দিছোঁ তাৰপিছত তাত ধনিয়া দিম আৰু আমাৰ যিমানখিনি মানে তাত পানী দৰকাৰ হয় পানী অকণমান দি দিম পানীখিনি উতলাইছোঁ এই ছাইডে গৰম কৰিছোঁ এতিয়া আৰু পানী দি দিব অকণ পাছত আৰু ধনিয়া পাত দি দিব তাৰপিছত আমাৰ তৰকাৰী ৰেডি এতিয়া মই চিকেন বনাইছোঁ এইফালে চিকেন কিন্তু মজাই আছোঁ বনাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ আপোনালোকক এতিয়া চিকেন ৰেডি হৈ গ'ল এইবোৰ বেক কেমেৰা কৰি দেখাই দিছোঁ এতিয়া চিকেন ৰেডি হৈ গ'ল আজিলৈ এইটো ভিডিঅ' ইমানতে শেষ কৰি দিছোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ এনে এটা ভিডিঅ' এটা শেষ কৰিম আৰু বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাই আছোঁ আজিলৈ বাই বাই।